মানকাচৰৰ মইনাবান্ধাত মাকৈ খেতিত পোকৰ আক্ৰমণ। দুই কৃষকৰ 12 বিঘা মাকৈ খেতি নষ্ট। কৃষকৰ হাহাকাৰ। বিভিন্ন খেতি কৰি উপাৰ্জনৰ পথ বাছি লোৱা মানকাচৰৰ মইনাবান্ধাৰ দুই কৃষকৰ মাকৈ খেতি পোকে আক্ৰমণ চলোৱাত 12 বিঘা মাকৈ খেতি নষ্ট হবলৈ ধৰাত মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষক দুজনে। উল্লেখযোগ্য যে মানকাচৰৰ মইনাবান্ধা গাঁৱৰ নূৰ উফিয়াল নামৰ কৃষকজনে 8 বিঘা ভূমিত মাকৈ খেতি কৰাৰ লগতে বাছেৰ আলী নামৰ কৃষকজনে 4 বিঘা ভূমিত মাকৈ খেতি কৰিছে। মাকৈ আবাদ কৰিছে 4 বিঘা খানি কৰিছোঁ আমি, উনি 8 বিঘা কৰিছে, আমি 4 বিঘা খানি কৰিছোঁ। আমাৰ এই পোকাই কাৰে খালি একবাৰ জেগাত 2-3 বাৰ নাগালাম সুন্দৰকৈ তাও কাঢ়ি থাকে। কৃষক দুজনৰ নিজা মাটি নথকাৰ ফলত শস্যৰ ঋতু হিচাপে মাটি ভাড়াত লৈ বিগত প্ৰায় 40 বছৰ ধৰি বিভিন্ন খেতি কৰি উপাৰ্জনৰ টকাৰে স্বাৱলম্বী হৈছে। এইবাৰো লাভৰ আশাত কৃষক দুজনে মাকৈ খেতি আৰম্ভ কৰিছে। ধান খেতিতকৈ অধিক লাভ হোৱা মাকৈ খেতিত এইবাৰ পোকে আক্ৰমণ কৰাৰ ফলত ফচল নষ্ট হবলৈ ধৰিছে। মানে সবকিছুই করি আর কি, এটা অল্প ওটা অল্প এরকম করে করি থাকি আর কি। না নিজেরও আছে অল্প, হয়তো কিছু ভাড়া মাই নেই, এলে যে বিঘা 2000 করে বছর দেওয়া লাগে, খন্দে দেওয়া লাগে, ওই সে ভাড়া নেই বাড়ি। হ্যাঁ মাকড়ির খেতে বেশি নষ্ট হয়েছে আর কি, অন্য অন্য আবাদ আছে মাকড়িটাই বেশি নষ্ট হয়েছে, এইবার লস হবো আর কি। মাটির তলর পড়াই পোকে মাকড় পুলি গুড়িতে কাটি পেলোয়াত পুলিসমূহ নষ্ট হয়ে পড়ে। ইতিমধ্যে দুবাৰকৈ পুলি নষ্ট হোৱাৰ ফলত তৃতীয়বাৰৰ বাবে মাকৈৰ পুলি ৰোপণ কৰিছে কৃষক দুজনে। বাৰে বাৰে পোকে মাকৈ খেতিত আক্ৰমণ কৰি পুলি নষ্ট কৰাৰ ফলত কৃষক দুজনে জিলা কৃষি বিভাগত অৱগত কৰাত জিলা কৃষি বিভাগৰ পৰা বিভিন্ন ঔষধ প্ৰদান কৰিছে। কিন্তু বৰ্তমানেও কৃষক দুজনৰ মাকৈ খেতিত পোকে আক্ৰমণ চলাই থকাত কৃষক দুজন চিন্তিত হৈ পৰিছে। লাভৰ আশাত খেতি কৰা কৃষক দুজনে এইবেলি লোকচানৰ সন্মুখীন হ'ব বুলি শংকিত হৈ পৰিছে। এই খেতি আবাদ কৰিছে মা হৈ পোকা ধৰে আৰু কি যাই হওক এগ্ৰিকালচাৰত গৈছিলাম, কিছু ওষুধ পাতি দিছে কিন্তু কমছে, কিছু কমে নাই, অনুমান লাভে হয়, এবাৰ যে কি হয় খুব সমস্যা আছে, লছ হ'ব বুলি কোৱা যায় না। কৃষি বিভাগে কৃষক দুজনক খেতি উন্নত কৰাৰ বাবে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে চৰকাৰৰ ওচৰত দাবী জনাইছে।